নমস্কার নিউজ 18 অসম নর্থ ইস্টর ইটার খবর হইতে স্টুডিওত পৰিভা মহন্ত কোভিড যোদ্ধাক প্ৰতাৰণা কৰিছে ৰাজ্য চৰকাৰে 89 দিনে বিনা দৰমহায় কাম কৰি আছে এমচিএছৰ সদ্য উত্তীৰ্ণ প্ৰাপ্ত পিজি চিকিৎসকে দৰমহা প্ৰবঞ্চিত কৰাৰ ওপৰিও হোষ্টেল খালী কৰা জাননী জাৰি কৰিছে এমচিএছ কৰ্তৃপক্ষই সদ্য উত্তীৰ্ণ প্ৰাপ্ত পিজি চিকিৎসকে নৱেম্বৰৰ প্ৰথম সপ্তাহৰ ভিতৰতে খালী কৰিব লাগিব এমচিএছৰ হোষ্টেল চিকিৎসা মহাবিদ্যালয়খনত পুনৰ নৱেম্বৰৰ পৰা আৰম্ভ হ'ব পাঠদান যাৰ পৰিপ্ৰেক্ষিতত নতুন শিক্ষাৰ্থীৰ বাবে সদ্য উত্তীৰ্ণ প্ৰাপ্ত পিজি চিকিৎসকসকলক হোষ্টেল খালী কৰাৰ নিৰ্দেশনা আৰু ইফালে এমচিএছ কৰ্তৃপক্ষই জাৰি কৰা এই জাননীৰ পিছত ক্ষোভত ফাটি পৰিছে দৰমহাৰ পৰা বঞ্চিত চিকিৎসকসকল কভিড মগনীয়ালৈ কভিড যোদ্ধা লিখা এখন ছবিৰ সৈতে এমচিএছৰ জাননী টুইটাৰত আপলোড কৰি ক্ষোভ উজাৰিছে পয়তোষ মহন্ত নামৰ এগৰাকী চিকিৎসকে লগতে ঘটনা সন্দৰ্ভত অৱগত কৰিবলৈ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা তথা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ টুইট কৰিছে বঞ্চিত কভিড যোদ্ধাগৰাকীয়ে আমাক যোৱা তিনিটা মাহৰ পৰা আমাৰ প্ৰাপ্য দৰমহা দিয়া হোৱা নাই আৰু তাৰ লগতে এতিয়া তাৰ ওপৰতে অহা যোৱা 22 তাৰিখে আমাক এখন নটিচ দিছে যে আমি যিটো এতিয়া হোষ্টেলত আছো সেই হোষ্টেলৰ ৰুম খালী কৰি দিব লাগে কিন্তু এইটো সময়ত আমি এইটো বস্তুত গুৰুত্ব দিয়া উচিত যে এইটো এনেকুৱা এটা পৰিস্থিতিৰ সময়ত এজন মানুহে হোষ্টেল খালী কৰিলে এজন ডক্টৰে ৰুম বিচাৰি যাব ক'ত আৰু ডিব্ৰুগড়ৰ নিচিনা সৰু জেগাত আমি 61 জন মানে আছো ডক্টৰ তাৰ ভিতৰত যদি গোটেই 61 জনে যাবলৈ হয় ডিব্ৰুগড় নিচিনা সৰু জেগাত ইমান এসপ্তাহৰ ভিতৰতে এটা ৰুম বিচাৰি লোৱাটো সম্ভৱ নহয় আৰু তাৰ ওপৰতে যদি দৰমহাও নাই সেইটো সময়ত 3 মাহ দৰমহা নোপোৱা মানুহজনে ৰুম বিচাৰি লৈ গৈ থকাটো সেইটো মোৰ মতে যথেষ্ট মানে কঠিন কাম এটা গতিকে তেনেক্ষেত্ৰত আমি এইটোৱে ক'ব খুজিছোঁ যে এইটো বস্তু আমি প্ৰতিবাদ কৰিছোঁ আৰু এইটো যিটো তেওঁলোকে নিৰ্ণয় লৈছে সেইটো তেওঁলোকক আকৌ এবাৰ পুনৰ বিবেচনা কৰিবলৈ আমি কৈছোঁ আৰু অতি শীঘ্ৰে আমাৰ প্ৰাপ্য দৰমহাখিনি আমাক আদায় কৰিবলৈ আমি নিজৰ দাবী ৰাখিছোঁ ইছ কঠিন সময় মে বহিষ্কাৰ নাই কৰ সকতে হৰতাল নাই কৰ সকতে ষ্ট্ৰাইক নাই কৰ সকতে তো সবসে বড়ি বাত হে কি হম লোগ আগৰ আপনে কৰ্তব্য কা পালন কৰ ৰহে হ্যাঁ তো প্ৰিন্সিপাল হো NHM অফিচ হো য়া ওপৰ মে যো ভি মিনিষ্টাৰ হো उनको अपना कर्तव्य पालन करना चाहिए क्योंकि हम लोग को भी खाली पेट में नहीं कर सकते हैं हम लोग को भी काम करना होगा हम लोग को भी भूख लगती है हम लोग भी आदमी है আমি কাকো দুখী সাব্যস্ত কৰিব খোজা নাই ইয়াত কিন্তু কথাটো হৈছে সেইটোৱে আমি এতিয়া 3 মাহ দৰমহা হোৱা নাই কলেজ কৰ্তৃপক্ষ আমাৰ লগত কোঅপাৰেটিভে হয় কিন্তু কলেজ কৰ্তৃপক্ষ ধৰি লওক আমি ক'ৰ পৰা কি ফাইনেন্সিয়েল আছে আমিতো বুজি নাপাওঁ গতিকে আমি সেই বিষয়ে এতিয়া দৰমহাটো হ'লে ভাল হয় আৰু কথাটো হৈছে যে এতিয়া হোষ্টেল খালী কৰাৰ যিটো কথা আছে যেনেকৈ প্ৰতিষ্ঠ দাই কৈছে এতিয়া আমি 61 জন মানুহ বাহিৰত একেমতে শ্বিফ্ট হোৱাটো প্ৰব্লেম আৰু 2 নম্বৰ কথাটো হৈছে যে যিহেতু আমি ইয়াত অলৰেডি ছেটেলড হৈ আছোঁ ভালকৈ গতিকে ডিউটি আমি আপুনি ভাবক কোভিড ডিউটি কোনোবাই কৰিছে ৱাৰ্ডৰ ডিউটি গতিকে কেম্পাছৰ পৰা ভিতৰৰ পৰা কৰিলে ভাল আৰু আমাৰ ডিউটিটো কি মানে বাহিৰত থাকিলে আমাৰ অহা যোৱা মানে বহুত ডাঙৰ প্ৰব্লেম হৈ যায় ইয়াত আৰু প্লাছ আমি 61 জন মানুহ অল অফ এ চাডেন বাহিৰত একমডেশ্যন পোৱাটোও তেনেকুৱা কথা তো হোষ্টেলত আমাৰ কাৰণে বেছি সুবিধা হয় এণ্ড ছেকেণ্ড থিং চেলাৰীৰ কথাটোতো আছে আজি ডে 90 হ'ল উইডাউট চেলাৰী তো আপুনিয়ে ভাবি চাওক উইডাউট চেলাৰী ডে 90 এনেকৈ চলাটো সেইটোৱে মানে বহুত ডাঙৰ প্ৰব্লেম প্লাছ আমি পৰীক্ষা দি উঠাৰ নেক্সট দিনাখনৰ পৰা আমি ডিউটি জইন কৰিছোঁ তো গভৰ্ণমেণ্টে এইটো কথা অকণমান ভাবি চাব লাগিছিলে সেইটোৱে আৰু পৰৱৰ্তী খবৰ মৰিয়নীত বন্যহস্তীৰ পৰা পৰিত্ৰাণ পাবলৈ ৰাইজৰ পূজা অৰ্চনা বনৰীয়া হাতীৰ উপদ্ৰৱ ৰোধত বন বিভাগ ব্যৰ্থ হোৱাত নেদেখাজনৰ ওচৰত শৰণাপন্ন হৈছে পুখুৰীয়া গাঁৱৰ লোক ভগৱান গণেশক পূজা অৰ্চনা কৰাৰ লগতে ৰাইজে গজৰাজৰে আগবঢ়াইছে ভোগ বিগত কিছুদিন ধৰি অঞ্চলটোত বনৰীয়া হাতীৰ এটা জাকে চলাই আহিছে উপদ্ৰৱ পুখুৰীয়া গাঁৱৰ কেইবাটাও পৰিয়ালৰ বাসগৃহৰ লগতে বন্যহস্তীৰ জাকটোৱে ভাঙি লণ্ডভণ্ড কৰিছে বৰনামঘৰ বুধবাৰে বৰনামঘৰ ভাঙি লণ্ডভণ্ড কৰাৰ উপৰিও বনৰীয়া হাতীৰ এই জাকটোৱে বাহিৰলৈ দলি পেলাইছিল গুৰুৱাসন দীৰ্ঘদিন ধৰি বনৰীয়া হাতীৰ জাকটোৱে চলাই অহা উপদ্ৰৱত উজাগৰি নিশা কটাব লগা হৈছে অঞ্চলবাসীয়ে আৰু ইফালে হাতী খেদি পঠিওৱাত বন বিভাগ ব্যৰ্থ হোৱাত উপায়ন্তৰ হৈ ভগৱান গণেশক পূজা অৰ্চনা কৰিছে আতংকিত গৈ আৰু এই স্থানত কিদৰে বনৰীয়া হাতীয়ে সন্ত্ৰাস চলাই আহিছে সেই বাতৰি আমি সম্প্ৰচাৰিত কৰি আহিছোঁ আৰু আজিৰ দিনটো দেখা পোৱা গৈছে স্থানীয় লোকসকল তেওঁলোকে উপায়ন্তৰ হৈ এনেদৰে পূজা অৰ্চনা কৰিবলৈ বাধ্য হৈছে কাৰণ তেওঁলোকে বন বিভাগক অৱগত কৰিছে তেওঁলোকে নিজৰ ব্যৱস্থা হাতত লৈছে কিন্তু কোনো ফল পোৱা নাই এতিয়ালৈকে কাৰণ বনৰীয়া হাতীয়ে সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছে কালিৰ দিনটোত কিদৰে নামঘৰ ভাঙি লণ্ডভণ্ড কৰিছিল গুৰুৱাসন দলিয়াই দিছিল সেই বাতৰি আমি সম্প্ৰচাৰিত কৰিছোঁ আৰু তাৰপিছত আজি এনেদৰে দেখা পোৱা গৈছে সকলোৱে পূজা অৰ্চনা কৰিছে
যাতে বনৰ হাতী আজি তাণ্ডৱৰ সৃষ্টি কৰিছে সেয়া যাতে ৰোধ হয়। বর্তমান উপস্থিত আছো মৰিয়নী পুখুরিয়া গাঁত আর এই মুহূর্তে মই এটা দৃশ্য দেখাম নিউজ এইটিন দর্শকসকলক যে যি সময়ত আসলে মৰিয়নীত হস্তি মানুষের সংঘাত বৃদ্ধি পাইছে আর এনে অবস্থাত এই সকল আই সকল এই নদীর পাৰলৈ আহিছে আর যে ডাঙরিয়া আসলে গজর আজর প্রতি আজি সহায় আগবাইছে যে যে মৰিয়নী পুখুরিয়া গাঁত ধারাবাহিকভাবে হস্তিয়ে আসলে সন্ত্রাস চলাই আছে উপদ্রব চলাইছে আর একটা কথা উল্লেখ করব লাগবে যে যে যা নিশা যে হস্তি এটা জাকে যা পুখুরিয়া গাঁও যে নামঘর আসে সেই নামঘর বিস্তর ক্ষতি সাধন করার মণিকূটর যে গুরু আসন দলিয়াই দিলে আসলে লণ্ডভণ্ড করলে এই অতি এক আসলে দুঃখজনক বিষয় আর তার আসলে এই যে পুখুরিয়া গাঁওর আই সকল আছে গজর আজর প্রতি শরাই আগবাইছে যে এয়া দেখিছে কল কুহিয়া শরাই এনেদরে আগবাইছে একটা ধার্মিক যে পরম্পরা পরম্পরায় আগবাইছে গজর আজর প্রতি আহ্বান জানাইছে যাতে গাঁওখনের প্রতি যি আসলে কুদৃষ্টি দিছে আসলে উপদ্রব চলাই আছে তারপর যাতে পরিত্রাণ পায় এনেদরে শরাই আগবাইছে মই যেহেতু ইয়াত যথেষ্ট মহিলা আছে মই তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম আপোনালোকে আজি ইয়াত যিহেতু গজৰাজৰ যি উপদ্রব চলি আছে আপোনালোকে আজি শৰাই আগবঢ়াইছে কিয় এই আগবঢ়াবলগীয়া হৈছে কি ক'ব এই মুহূৰ্তত এই মুহূৰ্তত ইয়াকে কম ইয়াতকে আৰু দুখৰ বিষয় কি আছে আমাৰ এই বন বিভাগৰ ওপৰত আমাৰ আস্থাই হেৰাই পেলাইছোঁ প্ৰত্যেক দিনাখনি আমাৰ মানুহ এতিয়া আমি ধান খেতিপথাৰটো আমি এৰিয়ে দিলোঁ মানুহ জীয়াই থাকিবৰ কাৰণে আমি এখন কৰিবলগীয়া হৈছে তেওঁলোকৰ পৰা একো সুবিধাই পোৱা নাই আমি ডেইলি হাতী অহা যোৱা কৰা পতি হৈ গৈছে কিন্তু বন বিভাগৰ হাতত আহে গুলী নাই তেওঁলোকৰ হাতত কোনো এজন আমি ফোন কৰিলে তেওঁলোকে ফোন চুইচ অফ কৰি দিয়ে তাৰোপৰি ইয়াত ক্ষতিপূৰণ মানুহে পোৱা নাই তেনেকুৱা অৱস্থাত আমি চৰকাৰৰ ওপৰতো আমি আশাৰি দিলোঁ বন বিভাগৰ ওপৰতো আশাৰি দিলোঁ আমি ঈশ্বৰৰ ওপৰতে এতিয়া শৰণাপন্ন হৈছোঁ আমাৰ যদি কিবা দুখ আছে তেওঁ আমাৰ এই শৰাইৰ যোগেদি সকলো মানি লওক হয় নিশ্চয়কৈ আচলতে এওঁলোকে এতিয়া ঈশ্বৰৰ ওপৰত আচলতে ভৰসা কৰিবলগীয়া হৈছে বন বিভাগ বা চৰকাৰৰ প্ৰতি কাৰো প্ৰতি আস্থা নাই যিহেতু বন বিভাগে গুলি নুফুটে বুলি কৈছে বন বিভাগৰ যি লোকসকল আহে কিন্তু তেওঁলোকে হাতীজাক ৰোধ কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ আজিলৈকে সফলতা পোৱা নাই যথেষ্ট খুব আছে এইসকল মহিলাৰ বা গাঁওবাসীৰ বা যিহেতু গাঁওবাসীয়ে প্ৰতি নিশা আচলতে নিদ্ৰাহীন নিশা কটাবলগীয়া হৈছে বাইদেউ আমাৰ কাষলৈ আহিছে কি কি আগবঢ়াইছে আপোনালোকে শৰাই আগবঢ়াইছে দেখিছোঁ কি কি আগবঢ়াইছে ইয়াত মানে সকলো দ্ৰব্য বস্তু আগবঢ়াই দিয়া আছে প্ৰসাদ চাউল আমাৰ মাহ প্ৰসাদ যিমান যি কল কুঁহিয়াৰ মগু বুট আৰু পায়স দিয়া হৈছে লগতে তাৰমানে তেখেতলোকৰ যিখিনি ফল মূল খায় আৰু কুঁহিয়াৰ তেখেতলোকলৈ কল তেখেতলোকলৈ গোটাকেই আনি আগবঢ়াই দিয়া হৈছে গতিকে কৈছেনে যে এতিয়া এই আপোনালোকৰ ভোক আগবঢ়োৱাৰ পিছত আপোনালোকৰ গাঁওখনৰ প্ৰতি যি গজৰাজৰ যি অত্যাচাৰ সেই ৰোধ হ'ব বুলি সেইটো প্ৰভু ভগৱন্তৰ কৃপাতে আশা কৰিয়ে আমি ইমানখিনি কাম কৰিবলৈ আগবাঢ়িছোঁ অভিনয় এৰি কিয় ৰাজনীতিৰ পথাৰলৈ জেৰিফা ৱাহিদ নিৰ্বাচনত অৱতীৰ্ণ হ'ব নেকি অভিনেত্ৰীগৰাকী সক্ৰিয় ৰাজনীতিত যোগদান কৰি অভিনেত্ৰী জেৰিফা ৱাহিদে ৰাইজৰ দলৰ হৈ প্ৰচাৰ চলাবলৈ উপস্থিত হয় মঙলবাৰে দৰং জিলাৰ চাৰিওটা বিধানসভা সমষ্টিৰ আহ্বায়ক সমিতি গঠন কৰিবলৈ ৰাইজৰ দলৰ ৰাজ্যিক নেতৃবৰ্গৰ সৈতে মঙলদৈত উপস্থিত হয় অভিনেত্ৰীগৰাকী মঙলদৈ মহাবিদ্যালয়ত অনুষ্ঠিত ৰাজহুৱা সভা দৰং জিলাৰ মঙলদৈ চিপজাৰ দলগাঁও কলাইগাঁও ৰাইজৰ দলৰ আহ্বায়ক সমিতি গঠন কৰা হয় সক্ৰিয় ৰাজনীতিত যোগদান কৰা সম্পৰ্কত অভিনেত্ৰীগৰাকীয়ে নিউজ এইটিনৰ আগত ব্যক্ত কৰিছে নিজৰ প্ৰতিক্ৰিয়া আমাৰ লগত উপস্থিত আছে অভিনেত্ৰী জেৰিফা ৱাহিদ আমি জেৰিফা ৱাহিদৰ বাইদেউৰ কথা বলি যত্ন কৰিম যিহেতু আজি ৰাইজৰ দলত তেওঁ সক্ৰিয়ভাৱে যোগদান কৰিছে অভিনেত্ৰী অভিনয় জগতৰ পৰা ৰাজনীতিলৈকে তেওঁ কেনে কি কাৰণে আহিব লগা হ'ল সেই বিষয়ে জানি চাৰিম বাইদেউ যিহেতু আপুনি অভিনয়ৰ পৰা ৰাজনীতিলৈকে কি কাৰণত এই পথ পৰিৱৰ্তন
সদায় এটা মনৰ ভিতৰত এটা ভাব আছিল। যেতিয়াৰ পৰাই দিল্লী ইউনিভাৰ্চিটিত পঢ়িবলৈ গৈছিলোঁ তেতিয়া সদায় মনত বা সেইটো মই খুব মন কৰিছিলোঁ যে ক'ৰবাত যেন অসম ৰাজ্যখনক চিনি নাপায় মানুহে আৰু অসম ৰাজ্যখন ক'ত আছে সোধে। আৰু সৰু ল'ৰা ছোৱালীবিলাকেতো একেবাৰে নাজানে অসমখন ক'ত, ভাৰতবৰ্ষত আছে নে নাই। গতিকে এই কথাবিলাক আমি সদায় শুনি থাকোঁ। তাৰ পাছত দিল্লীৰ যিটো আমাৰ প্ৰতি যিটো দৃষ্টিভংগী চৰকাৰৰ, সদায় আমি দেখিছিলোঁ যে ক'ৰবাত মাহীয়াৰ দৃষ্টিৰে আমাক চায়। তাৰপাছত মাহঁতৰ পৰা যেতিয়া শুনিছিলোঁ অসম আন্দোলনৰ কথা বা দেখিছিলোঁ মাহঁত অসম আন্দোলনত কেনেকৈ ওতঃপ্ৰোতভাৱে জড়িত হৈছিল, ইমানবোৰ আশা লৈ তেওঁলোকে জড়িত হৈছিল। কিন্তু এই কা বিৰোধী আন্দোলনটোত কিন্তু এতিয়া আমি ৰিয়েলাইজ কৰিছোঁ, ক'ৰবাত অনুভৱ কৰিছোঁ যে মাহঁতি কৰা বা সকলো মানুহে যিসকল সেইখিনি সময়ত নিজকে বলিদান দিলে, যিসকলে প্ৰাণ হেৰুৱালে, যিসকল মাতৃয়ে নিজৰ সন্তান হেৰুৱালে, তেওঁলোকৰ গোটেই কষ্টখিনি এনেই গ'ল, কিন্তু নাইকিয়া হৈ গ'ল। মানে যেন সেই চেপ্টাৰটো অসম এজিটেশ্যনটো যেন অসম আন্দোলন যেন সেই চেপ্টাৰটোৱেই নাইকিয়া হৈ গ'ল অসমৰ বুৰঞ্জীৰ পৰা। গতিকে তেনেস্থলত মই ভাবোঁ যে এতিয়া আমাৰ দায়িত্ব নহয়নে যে এটা আইডিঅ'লজি ছেট কৰাটো নিজৰ। গতিকে সেইটো এতিয়া হৈছে যে এটা দলক আপুনি সমৰ্থন কৰিবলগীয়া হয়, বিকজ সেই দলটোৰ কিছু উদ্দেশ্য আদৰ্শ আপুনি সমৰ্থন কৰে সেইকাৰণে। কাৰণ ৰাইজৰ দলক মই বেছি সমৰ্থন কিয় কৰিছোঁ, কাৰণ আমাৰ এখন প্ৰগতিশীল আঞ্চলিকতাবাদ তেওঁলোকে বিচাৰে। তেওঁলোকে মই ৰাদা আপোনাক প্ৰশ্ন কৰিব বিচাৰিছোঁ যে আপুনি সুখী নে তেওঁলোকৰ পাৰফৰ্মেঞ্চত? গতিকে সকলোকে এ জি পিয়ে কিন্তু মনত দুখ দিলে, আমাৰ মাহঁতৰ আমাৰ আইতাহঁতৰ সকলোকে দুখ দিলে। গতিকে এতিয়া এ জি পিক লৈ কিন্তু মানুহে ইমান বিশ্বাস নকৰে। গতিকে এতিয়া আঞ্চলিক দলসমূহ বা সংগঠনসমূহ বহুত ওলাইছে, বহুত আহিছে, আৰু মই ভাবোঁ যে তেওঁলোকে একগোট হৈ কাম কৰক, মই তেওঁলোকক সেইটোৱে আহ্বান কৰিব বিচাৰিছোঁ। এইটো নহয়, কাৰণ যদি আমি আমাৰ মাজতে যদি ইজনে সিজনৰ স্থিতি লৰচৰ কৰি দিওঁ তেতিয়া বাহিৰৰ মানুহে আহি আমাৰ ওপৰত চল পাব, তেতিয়া আমাৰ অসমৰ ৰাইজ হিচাপে বা অসমৰ থকা নাগৰিক হিচাপে আমাৰ কিন্তু কোনো অস্তিত্ব নাইকিয়া হৈ যাব। উঠিছোঁ বিৰতিৰ পাছত। মিয়া মিউজিয়ামক লৈ ওকালতি কৰা বিধায়ক শ্ৰীমানৰ বিৰুদ্ধে নিজ সমষ্টিতে গো বেগ ধৰি দিলে সমষ্টিবাসীয়ে। বৰপেটা জিলাৰ বাঘপৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত বৃহত্তৰ বামুন ডংৰা অঞ্চলৰ পাহাৰপুৰ কাটুলি, হাবি ডংৰা, যাদৱপুৰ, চলিমপুৰ আদি গাঁৱৰ শ শ লোকে খেতি মাটি মহাবাহু ব্ৰহ্মপুত্ৰ খহনীয়াই দীৰ্ঘদিনৰ পৰা সহায় নিয়াৰ পিছতো কাণসাৰ নাই বিধায়কগৰাকীৰ। অঞ্চলটোৰ এখনো প্ৰাথমিক বিদ্যালয়, অংগনবাদী কেন্দ্ৰ, ব্ৰহ্মপুত্ৰ খহনীয়াত ইতিমধ্যে জাহ হৈছে। উক্ত খহনীয়াৰ প্ৰতি উদ্ধাৰৰ বাবে শেহতীয়াভাৱে স্থানীয় বিধায়ক শ্ৰীমান আলী আহমেদে বামুন ডংৰা গাঁও পঞ্চায়তৰ চতুৰ্দশ বিত্তীয় আয়োগৰ আঁচনিৰ 160 লাখ টকা ব্যয় সাপেক্ষে বাঁহৰ পাৰ্কোপাই নিৰ্মাণ কৰি ব্ৰহ্মপুত্ৰ নৈ খহনীয়া প্ৰতিৰোধৰ বাবে প্ৰকল্পৰ কাম হাতত লয়। কিন্তু ৰাইজে বিধায়ক আৰু পঞ্চায়ত প্ৰতিনিধিক বাঁহৰ পাৰ্কোপাইনৰ সলনি লুৰ পাইপেৰে পাইলিং কৰি খহনীয়া প্ৰতিৰোধ কৰিবলৈ লিখিত আবেদন জনায় যদিও বিধায়কৰ পৰা কোনো সহায় নাপায় ক্ষুব্ধ হৈ পৰে। আইফালে বিধায়ক শ্ৰীমান আলীয়ে বুধবাৰে সেই কামৰ উদ্বোধনী কৰাৰ কথা আছিল, সেয়েহে উদ্বোধনৰ প্ৰাক মুহূৰ্তত ৰাজপথলৈ ওলাই আহি বিধায়কগৰাকীৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত নৈপৰীয়া গৰাখহনীয়াগ্ৰস্ত ৰাইজৰ। বন্ধৰ কাম বন্ধ কৰক, পঞ্চায়তৰ 14 ফাইনেন্সৰ টকা অপচয় কৰা নচলিব, পঞ্চায়তৰ 14 ফাইনেন্সৰ টকা অপচয় কৰা নচলিব। আৰু ইফালে শ্ৰীমান আলীলৈ এ পি চি চিৰ সকিয়নী পত্ৰ। এ পি চি চিৰ সভাপতি ৰিপুণ বৰাই সকিয়ালে শ্ৰীমান আলীক ভৱিষ্যতে এনে বিতৰ্কিত মন্তব্য নকৰিবলৈ সকিয়। শ্ৰীমানৰ মন্তব্য সুবিধা কৰি দিছে বিজেপি আৰ এছ এছক। মিয়া মিউজিয়ামক লৈ বিতৰ্কিত মন্তব্য কৰিছিল শ্ৰীমান আলীয়ে। বিতৰ্কিত মন্তব্য নকৰিবলৈ ফোনযোগে সকিয়নী দিছিল ৰিপুণ বৰাই। 26 অক্টোবৰত ফোনযোগে সকিয়নী প্ৰদান কৰিছিল, কিন্তু তাৰ পিছতো বিতৰ্কিত মন্তব্য কৰিছিল শ্ৰীমান আলীয়ে।
মেঘালয়ের বিরুদ্ধে ঘোষণা করা অর্থনৈতিক পথব সাময়িকভাবে স্থগিত রখা হয়েছে। মেঘালয়ের লোক প্রবেশের অনুমতি প্রদানের আশ্বাসের পিছত সাময়িকভাবে স্থগিত রখা হয়েছে অর্থনৈতিক অবরোধ। মেঘালয় সরকার আর উত্তর গারো পাহাড় জেলার উপায়ুক্ত গোয়ালপাড়া জেলার প্রশাসনলে প্রেরণ করা পত্রের ভিত্তিত সংগঠন কেটায় এই সিদ্ধান্ত গ্রহণ করে। কিন্তু মেঘালয় প্রবেশ করার পূর্বে করব লাগিব কোভিড টেস্ট। মেঘালয়লে যাওয়া লোকসকলে সরকারি এপত পঞ্জীয়ন করব লাগিব নিজের নাম। মেঘালয়লে যাওয়া পথসমূহ একোটাক চিকিৎসকর দলও নিয়োগ করব গোয়ালপাড়া জেলা প্রশাসনে। গোয়ালপাড়া 40টা সংগঠনে আজি রাতেপা 5 বজাৰ মেঘালয় সরকার বিরুদ্ধে ঘোষণা করেছিল অনির্দিষ্টকালীন অর্থনৈতিক অবরোধ। আর এসপ্তাহর সময়সীমা বান্ধি দিছিল। এসপ্তাহত কোনো ধরনের ব্যবস্থা গ্রহণ নকৰাৰ পরিপ্রেক্ষিতত মেঘালয়ের বিরুদ্ধে অর্থনৈতিক পথ অবরোধ কার্যসূচী গ্রহণ করার সিদ্ধান্ত লওয়া হয়েছিল। আর আজিরে পৰা সেই কার্যসূচী যেহেতু ফলপ্রসূ করার কথা আছিল, কিন্তু তার বিপরীতে দেখা পোৱা গল সাময়িকভাবে স্থগিত রাখিছে। কারণ আশ্বাস প্রদান করা হয়েছে যে মেঘালয়ত প্রবেশ করবলে দিব অসমর লোক, কিন্তু তার পূর্বে বহুখিনি নীতি নির্দেশনা জারি করা হয়েছে। প্রশাসনের উদ্যোগত আমার আমন্ত্রণ জানাই পেলায় এই মেঘালয় সরকারে যে বিষয়টি গুরুত্ব দিছে, আর চিফ সেক্রেটারি এখন অর্ডার আমাকে দিছিল, আর তাতে বহি থাকতে আমার 28 তারিখে আজি এখন নর্থ গারো হিলসর কমিশনার ও উপায়ুক্তর ফলের এখন অর্ডার ওলাইছে। সেই অর্ডার স্পেশালি গোয়ালপাড়া জেলার মানে বাসিন্দার কারণে ওলাইছে, তাতে আমাক মেঘালয় প্রবেশ করার কোনো ধরনের বাধা নিষেধ এটা করা নাই। মাত্র যেটা কোভিডর নীতি নির্দেশনা সেইখানে মানি চলিব লাগিব, অর্থাৎ কোভিড টেস্ট করব লাগবে। আর মেঘালয়ের একটা রেজিস্ট্রেশন করার একটা অ্যাপ আছে, তেওঁলোকে দিছে সেই অ্যাপ লিঙ্কটো, সেই তাতে রেজিস্ট্রেশন করব লাগবে। আর যিকোনো কোভিড নেগেটিভ মানুষ বা ব্যবসায়ী মেঘালয় প্রবেশ করার এটা কোনো ধরনের বাধা নিষেধ নাই। আর তার কারণে গোয়ালপাড়া জেলা প্রশাসন ইতিমধ্যে 3টা কোভিড টেস্টিং সেন্টার স্থাপন।